Police have reported that network has been a mission. Pani Honorport can have a homosar from Mukin Hobulgahose. Ahoy Rosmita Protomeco, the Prothanmonti Norendra Modie, Monkey Batot Atakota Lekuise, the Kuapani Homosa, Homadan Kuribolage, Arutakarne, rainwater harvesting hog, Ba Pani Hongrok Kon Kuribolage, Kinto Moazia Diso de Kum, G Diso assaulted the Harpisot. এখন মহানগৰী বুলি কবলে আসলে লাজ লাগিব বহুতৰে কাৰণ এইখন এই মহানগৰীতে এনে ধৰণৰ দৃশ্য দেখিব লগা হৈছে জি দৃশ্যত যত এনে ধৰণে লাইন পাতিব লগা হৈছে হাড়ি পাতি তেওঁলোকে পানী ক্ৰয় কৰিব লগা হৈছে এনে ধৰণে পানী তেওঁলোকে ইয়াৰ পৰা বুকি পলাই লৈ যাব লগা হৈছে মহিলা আছে বিভিন্ন পুৰুষসকল আছে শিশুসকল আছে এনে ধৰণে তেওঁলোকে দৈনন্দিন এনে ধৰণে তেওঁলোকে পানী ইয়াৰ পৰা তেওঁলোকে কোহিয়াই কোহিয়াই লৈ যায় গেলেনত ভৰ্তি কৰে ভৰ্তি কৰিলে পলাই তেওঁলোকে খোৱা পানী নিব লগা হয় বিভিন্ন সকল আছে মই তেওঁলোকৰ লগত কথা পাতিম কিন্তু তাৰ পূৰ্বে এই দৃশ্য দেখুৱাইছো এয়া মই পুনৰ কৈছো যে এয়া মহানগৰীৰ দৃশ্য জি দৃশ্য আসলতে দেখাৰ পিছত জি ইয়াৰ সরকার আছে বা ইয়াৰ জি সমূহ বিভাগ আছে হে বিভাগ সমূহ আসলতে লাজ পোৱা উচিত কাৰণ ইয়াতে দিশপুৰ সকলো সমস্যা সমাধান হয় ইয়াতে কিন্তু হে সমস্যা সমূহ আজি পৰ্যন্ত যে সমাধান হোৱা নাই ইয়াৰ লগতে জাইকা প্ৰজেক্ট চলি আছে জাইকাই ইতিমধ্যে প্ৰায় 10 বছৰ হৈ গল তেওঁলোকে এই কাম আৰম্ভ কৰিছে ঘৰে ঘৰে পানী তেওঁলোকে যোগান ধৰাই ব্যৱস্থা কৰিছে কিন্তু আজি পৰ্যন্ত হেয়া সমাধান হোৱা নাই বিধানসভাটো বিভিন্ন সময়ত এই প্ৰশ্ন উত্থাপন হয় যে কেতিয়া সমাধান হ'ব জাইকা প্ৰজেক্ট ইতিমধ্যে মুখ্যমন্ত্ৰীও তাত গৈ সকলোখিনি চোৱাচিতা কৰিছিলে মুখ্যমন্ত্ৰীও পৰ্যবেক্ষণ কৰিছিলে বিভিন্ন বিভিন্ন বিষয়ৰ লগত আলোচনা কৰিছিলে সমাধান কৰা শীঘ্ৰে এই সমস্যা সমাধান কৰাৰ বা শীঘ্ৰে পানী যোগানৰ দিয়া কাৰণে মুখ্যমন্ত্ৰী আহ্বান জনাইছিলে কিন্তু তাৰ পিছতো আজি পৰ্যন্তলৈকে এই সমস্যা হৈ ৰৈ আছে ইয়াৰ পূৰ্বে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও জাইকাৰ মাটি তেওঁ তদাৰক কৰিছিলে তেওঁ গালি দিছিলে যে ইমান দিন হৈ গ'ল কিয় আজিলৈকে জাইকা যি পানী যোগানৰ জাইকাই কৰি থকা যি পানী যোগান আঁচনি সেই কিয় আজিলৈ পৰ্যন্তলৈকে সমাধান হোৱা নাই কিন্তু এয়া এই মুহূৰ্তৰ এটা দৃশ্য মই দেখুৱাইছোঁ এই দৃশ্য দেখাৰ পিছত আচলতে ইয়াৰ মই মহানগৰীবাসী মই মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা এনেধৰণে সদায় বুকিব লগা হয় পানী কম জ্ঞান দাওঁ আসামিজ এইচে কৰকে হমেশা লেনে পানী লৈকে জানা পৰতে কবি পানী তো মই কহি চাপ্লাই নাই নাই ইয়াঁ খোলা হোৱা ইছিলে আনা আতা হে লেনে কে লিয়ে হমেশা হমেশা এইচে কৰকে লৈকে জানা পৰতে কাফী দিন হো গিয়া আমাৰ বীচ মে ভী ব্ৰেক হো গিয়া থা বন্ধ হো জাতা হে ফিৰ খুল জাতা হে जब खुल जाते तो लेने के लिए आ जाता है घर में पानी का ये जो सप्लाई वाटर है वो नहीं है अभी नहीं अभी तो वो जो नाला बन रहा है उसकी वजह से काफी दिन से नहीं रहा तीन चार महीना से ज्यादा हो गया वो अभी तक नहीं नहीं मिल रहा চাওঁ অকণমান আপুনি যদি অকণমান আগুৱাই আহে মই আপোনাৰো কিছু কথা আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম এই পানী সময় এনেধৰণে সদায় বুকিব সদায় এনে বুলি সদায় এনেধৰণে বুকি লৈ পেলাই কিমান দূৰ যাব লাগে মানে তিনি কিলোমিটাৰ দূৰ যাব লাগে তিনি কিলোমিটাৰ দূৰ এনেদৰে আহি তেওঁ আপোনালোকে বুকিব লগা হয় বুকি লৈ পেলাই এনেকৈ পানী খায় ঘৰত পানী হেৰি ব্যৱস্থা কৰা নাই ব্যৱস্থা নাই খোৱা পানীৰ ব্যৱস্থা নাই খোৱা পানীৰ ব্যৱস্থা নাই হয় এয়া আমাৰ ভাষ্য নহয় এয়া মহানগৰীবাসীৰ ভাষ্য এয়া কেৱল পাঠকৰ দৃশ্য নহয় এনেধৰণৰ বিভিন্ন অঞ্চল আছে মহানগৰীত য'ত আজি পৰ্যন্ত পানীৰ সমস্যা যি খোৱা পানী বিশুদ্ধ খোৱা পানীৰ যি সমস্যা সেই সমস্যা সমাধান হোৱা নাই অথচ ইয়াত তিনিটাকৈ বিভাগ আছে পানীৰ লগত জড়িত তিনিটা বিভাগ আছে জল সম্পদ জলসিঞ্চন আৰু জনস্বাস্থ্য এই তিনিটাকৈ বিভাগ আছে তিনিওটা বিয়াগুম বিভাগৰ কিন্তু বিষয়াসকলে বাস্তৱ ছবি আমি দেখুৱাইছো কেনেদৰে এটোপাল খোৱা পানীৰ বাবে হাহাকাৰ তিনি চাৰি কিলোমিটাৰ পথ অতিক্ৰম কৰি তেওঁলোকে এনেদৰে পানী সংগ্ৰহ কৰিবলগীয়া হৈছে আৰু কেৱল এয়া গুৱাহাটী মহানগৰীৰ দৃশ্য নহয় ডিব্ৰুগড় যোৰহাট প্ৰতিখন স্থানতে এনেধৰণৰ দৃশ্য এতিয়া সুলভ এই মুহূৰ্তত আমি ডিব্ৰুগড়লৈ গৈছো আমাৰ সৈতে আছে টমাছ আপোনাৰ কাষলৈ আহিছো আৰু পানী সংৰক্ষণৰ যি অভিযান ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকীয়ে সোমবাৰৰ পৰা
আৰম্ভ কৰিছে তাৰ লগত নেটৱৰ্ক এটিনৰ এই সহাৰি দেখিবলৈ পোৱা গৈছে নেটৱৰ্ক এটিনে এতিয়া জনসাধাৰণৰ মাজলৈ যোৱাৰ চেষ্টা চলাইছে গতিকে ডিব্ৰুগড়ত খোৱা পানীৰ ক্ষেত্ৰত কেনেধৰণৰ সমস্যা দেখিবলৈ পোৱা গৈছে আৰু এই সন্দৰ্ভত আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যে জনসাধাৰণক সজাগ কৰাৰ ক্ষেত্ৰত নেটৱৰ্ক এটিনৰ যি পদক্ষেপ তালৈ কেনেধৰণৰ সহাৰি দেখিবলৈ পোৱা যাব জনসাধাৰণক টমাছ নিশ্চয় আমি ডিব্ৰুগড় যদি চাওঁ গুৱাহাটীৰ দৰে ইয়াত খোৱা পানীৰ বিশেষ এটা সমস্যা নাই কিন্তু যি নেটৱৰ্ক এটিনে যিটো মিছন আৰম্ভ কৰিছে পানী সংৰক্ষণৰ সেয়া যদি এতিয়াৰ পৰা যদি আৰম্ভ নহয় হয়তো সদূৰ ভৱিষ্যতে ইয়াৰ কুফল লাভ কৰিব পাৰে আৰু যদি আমি ডিব্ৰুগড় প্ৰেক্ষাপটত চাওঁ ইয়াত কোনো ধৰণৰ ইয়াত পানী সংৰক্ষণৰ কোনো ধৰণৰ ব্যৱস্থা ইয়াত নাই কিন্তু সজাগতামূলক দুই এখন সভা ইতিমধ্যে উপায়ুক্তই আৰম্ভ কৰিছে আৰু যিহেতু সকলোতকৈ বেছি বৰষুণ উজনি অসমৰ এইফালে প্ৰান্ত থাকে গতিকে ইয়াত পানী সংৰক্ষণৰ যদি ব্যৱস্থা কৰা যায় হয়তো বছৰত দুবাৰকৈ কৃষি কৰ্ম কৰিব পৰা যাব আৰু যিহেতু ইয়াত বিশেষ এটা খোৱা পানী ইয়াত সমস্যা ইয়াত দেখা পোৱা যোৱা নাই বৰ্তমানলৈকে গতিকে ইয়াৰ লোকসকলে এই বিষয়ে ইমান ইয়াত সজাগতা অহা নাই কিন্তু সজাগ কৰিব লাগিব তেওঁলোকক সজাগ কৰি তুলিব লাগিব নহ'লে ভৱিষ্যতে হয়তো দিগদাৰ হ'ব আৰু চীনৰ পৰা যিধৰণে ভাবুকি আহি পৰে হয়তো সুদূৰ ভৱিষ্যতলৈ যদি চীনে প্ৰচেষ্টাকৈ ডেম ব্ৰহ্মপুত্ৰ ওপৰত বনায় হয়তো ব্ৰহ্মপুত্ৰ নদীখন আগতকৈ সংকুচিত হৈ পাৰে বা শুকাই পৰে তেতিয়াহ'লে কিন্তু এটা ঘূৰ কৃষি কৰ্মত নিয়োগ কৰিব পৰা যাব টমাছ আপুনি লাইনত থাকক আমি পুনৰ যাওঁ আপোনাক ক'লে মুঠা যোৰহাট গৌতমৰ সৈতে আমি সংযুক্ত হৈছোঁ গৌতম আপুনি জনাওক কেনেধৰণৰ সমস্যা যোৰহাটবাসীৰ আৰু সংৰক্ষণৰ ক্ষেত্ৰত নেটৱৰ্ক এদিনৰ এই প্ৰয়াস ইতিমধ্যে চলোৱা হৈছে হয় হৰস্মিতা মই প্ৰথমে এখন নদী দেখুৱাই ল'ব বিচাৰিছোঁ যোৰহাট নগৰৰ মাজমদিয়াই যোৱা ভোগকৈ নদী আৰু যি জল সংৰক্ষণৰ বিষয়টো আহিছে কিছুদিন পূৰ্বে আমি News18 অসম নৰ্থ ইষ্টত এই বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে মানুহৰ বাবে এখন নদীৰ মৃত্যু হ'বলৈ গতি কৰিছে আৰু যি নীতি আয়োগৰ যি শেহতীয়াকৈ প্ৰতিবেদন প্ৰকাশ পাইছে তাতো উল্লেখ আছে যে বিগত সময়ছোৱাত অৰ্থাৎ বিগত কেইবাটাও দশকত দেশৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন ৰাজ্যৰ পৰা বহু নদী হেৰাই গৈছে অৰ্থাৎ এই নদীসমূহ বাৰিষা পানী থাকে কিন্তু খৰালি সেইসমূহ নদীত পানী নথাকে আৰু যি আমি দেখুৱাইছোঁ যে ভোগদৈ নদীয়ে যোৰহাটবাসীলৈ বহু অৱদান আছে আৰু নদীখনৰ উৎস হৈছে নাগালেণ্ড কিন্তু শেহতীয়াকৈ যি জল সংৰক্ষণৰ বিষয়টো আহিছে মই ক'ব বিচাৰোঁ যে যোৰহাটবাসী এই ক্ষেত্ৰত সজাগ যোৰহাটৰ বিভিন্ন ঠাইত বিভিন্ন বাসগৃহত ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং লোকসকলে কৰিছে কিন্তু জলবায়ু দিশেটো এটা নিৰ্দিষ্ট কেন্দ্ৰ কৰি গঢ় লৈ নুঠে যোৰহাট তথা অসমৰ যিখিনি নাগালেণ্ড সীমান্তৰ যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহ শেহতীয়াকৈ দেখা গৈছে যে ব্যাপক সমস্যাৰ সন্মুখীন হৈ আহিছে নাগালেণ্ডৰ পৰা কিয়নো নাগালেণ্ডত ব্যাপক হাৰত গছ গছনি ধ্বংস কৰা হৈছে আৰু নাগালেণ্ডৰ এইসকল লোক বা বিষয়াসকল ইয়াৰ প্ৰতি সচেতন নহয় অসমত বা যোৰহাটত যেনেদৰে বৃক্ষৰোপণ কৰা হয় বা যেনেধৰণে ইয়াক লৈ জনসাধাৰণ সজাগ কিন্তু নাগালেণ্ডৰ লোকসকল সজাগ নহয় আৰু তাৰ ফলশ্ৰুতিতে এনেদৰে এখন নদী হেৰাই যাব যোৱাৰ উপক্ৰম হৈছে ঠিক সেইদৰে জলবায়ু পৰিৱৰ্তন হৈছে ঠিক সেইদৰে যে পানীক লৈ যি সমস্যা উদ্ভৱ হ'বলৈ গৈছে এই ক্ষেত্ৰত কিন্তু অসমৰ লগতে অসমৰ দাঁতিকাষৰীয়া যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহতো সজাগতা গঢ়ি তোলা অতিকৈ প্ৰয়োজনীয়তা আহি পৰিছে আৰু ৰশ্মিতা শেহতীয়াকৈ মই দুগৰাকী বিশেষজ্ঞৰ লগত কথা পাতিছিলোঁ তেতিয়া আমি জানিব পাৰিছিলোঁ যে যিসমূহ ফ্লেট ইতিমধ্যে নিৰ্মাণ কৰা হৈছে এপাৰ্টমেণ্ট নিৰ্মাণ কৰা হৈছে বিশেষকৈ নগৰ অঞ্চলত আৰু সেই এপাৰ্টমেণ্টসমূহৰ যিটো চৌহদ সেই চৌহদটো তেওঁলোকে পকাই কৰি পেলাই কংক্ৰিটে কৰি পেলাই তাৰ ফলত যি বৰষুণৰ পানী ভূগৰ্ভলৈ যাব লাগে তাত বাধাগ্ৰস্ত হয় আৰু তাৰ ফলতে যি গ্ৰাউণ্ড ৱাটাৰ লেভেল সেই গ্ৰাউণ্ড ৱাটাৰ লেভেলত কমাৰ উপক্ৰম হ'ব পাৰে বুলি আমাক জানিবলৈ দিছে আৰু বৰ্তমান নহ'লে ইয়াৰ পৰা উজনি অসমত যথেষ্ট বৰষুণ হয় গতিকে বৰষুণৰ পানী সংৰক্ষণৰ ক্ষেত্ৰত যদি সজাগ কৰিব পৰা যায় যোৰহাটবাসী হয় যদি বৰষুণৰ পানী সংৰক্ষণ কৰিব পৰা সেই সজাগতা যদি দিয়া হয় যোৰহাটবাসী গতিকে কৃষকসকল যথেষ্ট উপকৃত হ'ব গত যদি সজাগ নহয় তেনেহ'লে হয়তো ভৱিষ্যতে বহু সমস্যাৰ সন্মুখীন হ'ব লাগিব কিন্তু বৰ্তমানলৈকে সুখৰ বিষয়টো এইটোৱে যে যোৰহাটৰ যি ভূগৰ্ভস্থ জলস্তৰ সেই জলস্তৰ বৰ্তমানলৈকে হ্ৰাস পোৱা নাই শেহতীয়া সমীক্ষাত ইয়াৰ প্ৰকাশ পাইছে আৰু বিভিন্ন গ্ৰাম্যাঞ্চলত যিসমূহ জলাশয় যিসমূহ পুখুৰী সেইসমূহ সংৰক্ষণৰ ব্যৱস্থাৰ মাজতে চৰকাৰে কৰিছিলে কিন্তু মূল কথাটো হৈছে জনসাধাৰণৰ মাজত সজাগতা যেতিয়ালৈকে সজাগতা বৃদ্ধি নহয় বিশেষকৈ গ্ৰাম্যাঞ্চল বাদ দি বিভিন্ন নগৰ অঞ্চলত হয়তো অনাগত দিনত কিন্তু ব্যাপক সমস্যাৰ সন্মুখীন হ'ব পাৰে হয় নিশ্চয় গৌতম ধন্যবাদ জনাইছোঁ আপোনাকো আমি টমাছলৈ ধন্যবাদ জনাইছোঁ আৰু গতিকে পানী সংৰক্ষণৰ বাবে দেশৰ জনতা সজাগ হোৱাৰ ক্ষেত্ৰত নেটৱৰ্ক এদিনে কৰিছে এই অভিযান আৰু মোদীৰ মন কী বাতৰ পিছত এই দেশত দেখিবলৈ পোৱা গৈছে জনসাধাৰণৰ মাজত এই সজাগতা অনাৰ ক্ষেত্ৰত যথেষ্ট
তৎপরতা ইতিমধ্যে অবলম্বন করা হয়েছে আর নেটওয়ার্ক ফিটনেস চলাইছে এই ক্ষেত্রে মিশন পানি সংরক্ষণ অভিযান কেনেদরে বরষুণের পানি সংরক্ষণ করব পারি কৃষকসকল যথেষ্ট উপকৃত হব এই পানি সংরক্ষণের ক্ষেত্রে আর সমান্তরালভাবে পানি অপচয় করব কেতিয়াও নালাগে এটুপাল পানির ভাবে যেহেতু জনসাধারণে হাহাকার করবলগা হয় খোয়া পানির সমস্যা বিভিন্ন সমস্যার ক্ষেত্রে পানি যথেষ্ট আমার প্রয়োজনীয় দৈনন্দিন ক্ষেত্রে গতি সেই পানি কেনেদরে সংরক্ষণ করব পারি সেই সন্দর্ভতো চলাইছে নেটওয়ার্ক ফিটনেস এই সজাগতামূলক অভিযান।